Welcome to Borail News. Hills Area Development Minister Jogan Mohan inaugurates ICU in Haflong Civil Hospital. Assam Minister for Hills Area Development on Thursday inaugurated the 11-bedded ICU in Haflong Civil Hospital, Haflong, done in presence of North Kachar Hills Autonomous Council CM Debolal Gorlosa, North Kachar Hills Autonomous Council Chairperson Ranu Langtasa, North Kachar Hills Autonomous Council Medical EM Samuel Changson, and other EMs and MSC. Total sir 11 minutes sir. Kya bortoman amar mane ekhon bed complete hoye sir government order connection mor pura. Total 11 minutes. Already amar mane sob hoye gechhe sir. Khali just engineer e ekhon kaam hoye sir. Technical on koribo sir. Jodi sir ki aaj ampurko pura hota nai. Ase sir. Ase sir. Before on korilo sir ami ekta patient. Patient of dibo noibo. Kan mane Jogan Mohan, who is also the Guardian Minister for Dimapur South District, Revenue and Disaster Management, Mines and Minerals, also visited ongoing construction of oxygen plant here and interacted with doctors and other staffs of the hospital. The minister, on the occasion of Doctors' Day, congratulated all the doctors, nurses, and health workers and felicitated them with traditional Dimasa muffler. Later, addressing the media persons, the minister stated that the ICU will strengthen the medical service of this district that have to either be transferred to Guwahati or Silchar earlier. He also assured to fulfill the demand of medical EM Samuel Changson, who has written to the state demanding for 5 number of doctors, 8 numbers of nurses, 8 numbers of ward boy or girl, 4 cleaners, 3 ICU technicians and 3 oxygen supply operators. আজি দিনটো অতি উল্লেখযোগ্য দিন এই কারণে ইন্টারন্যাশনাল ডক্টর্স ডে আর এনেকুৱা এটা শুভ দিনত আমি এই ডিমা হাসাও ইয়াতে আহি আমার এখন 11খন বেডৰ আইসিইউ বেড আমি আজি উদ্বোধন কৰিছো এটো চিকিৎসা খণ্ডৰ কাৰণে ডিমা হাসা এটা নতুন সংযোজন আৰু এই সংযোজনে মই ভাবিছো ডিমা হাসাৰ বহুখিনি অভাৱ পূৰণ হ'ব পূৰ্বতে যিখিনি পেচেন্ট আইসিইউ ৰাখিব লাগে গুৱাহাটী বা শিলচৰ নিয়াটো অসম্ভৱেই গুৱাহাটীলৈ নিওঁতে 5 ঘণ্টা সময় দৰকাৰ হয় সেই 5 ঘণ্টা সময় বাছি গৈছে পূৰ্বতে ইয়াৰ 5খন আছিল আইসিইউ এতিয়া 11খন হৈতে 16খন হৈছে গতিকে ই ৰাইজৰ বা চিকিৎসক সকলো ভিটানৰ এইটো এটা অতি গুৰুত্বপূৰ্ণ দিন আজি এনেকুৱা এটা দিনত আমি এই আইসিইউ ইনগ্ৰেট কৰিছোঁ মোৰ লগত চিএম আছে ইয়াতে আমাৰ ইএম মেডিকেল আৰু কেইবাজনো ইএম চিকিৎসক ডিচি উপায়ুক্ত লগতে এসপি বা আমাৰ সাংবাদিক বন্ধুসকল আটাইসকল উপস্থিতিত আমি আজি তাতে ইনগ্ৰেট কৰিছোঁ আৰু চিকিৎসকসকলক আমি আজি তাৰিখত অভিনন্দন জনাইছোঁ তেওঁলোকক আমাৰ সংস্কৃতি গামোচাৰে মৰণা জনাইছোঁ
চিকিৎসক নার্স ডক্টরসকল গতিকে তেওঁলোকে যাতে সুচিকিৎসাৰে তেওঁলোকে অৱতীৰ্ণ হয় আৰু ৰাইজেও তেখেতসকলে সহায় সহযোগ কৰক এই ইণ্টাৰনেশ্যনেল এই ডক্টৰ্ছ ডেত আমি তেওঁলোকক আমি কৃতজ্ঞতা জনাইছোঁ ধন্যবাদ জনাইছোঁ যি সেৱা আগবঢ়াই আজি জীৱনৰ মানুহৰ জীৱন ৰক্ষা কৰিছে তেওঁলোক ভগৱান চিকিৎসক মানে ভগৱান গতিকে এইসকলক আমি আজি এই দিনটোতে আমি আমি ডিমা হাছাও আমি সাব ডিভিজনত ইয়াত এই প্ৰগ্ৰেম কৰিছোঁ খুব ভাল পাইছোঁ আৰু আমি ভাবিছোঁ যে ইয়াতে যিখিনি সমস্যা আছে আমি আই চি ইউ ইনগ্ৰেশ্যন কৰিছোঁ কিন্তু তাৰ চাফিচিয়েণ্ট ষ্টাফ শ্বৰ্ট আছে আমি হেল্থ মিনিষ্টাৰ চি এমৰ লগত আজি কথা পাতি ইমিডিয়েট যাতে এইটো ব্যৱহাৰ কৰিব পৰা এটা উপযোগী কৰি তুলিব লাগিব কাৰণ ইনগ্ৰেশ্যন কৰিলে নহ'ব ইয়াতে ৰাইজক সেৱা কৰিবৰ কাৰণে পেচেণ্টক তাৰ যিখিনি শ্বৰ্টেজ আছে ষ্টাফ এনাষ্টেথিয়াকে আদি কৰি টেকনিকেল ষ্টাফ এইখিনি আমি খুব সোনকালে আমি দুই এদিনতে আমি ইয়াতে অফাৰ কৰিম আৰু তাৰপিছত এটা ফাংচনেবল হ'ব এই ফাংচনেবল হ'বৰ কাৰণে দুই এদিন অপেক্ষা কৰিব লাগিব আজি ইনগ্ৰেশ্যন কৰিছোঁ এটা নতুন সংযোজন হৈছে চিকিৎসা শিতানত গতিকে ডিমা হাছাও স্বাস্থ্যখণ্ডৰ উন্নতিৰ কাৰণে ইতিমধ্যে 200 বেডো আছে ইয়াতে 100 বেডৰ ষ্টাফ আছে অলপ ডক্টৰ শ্বৰ্ট আছে গতিকে এইখিনি আমি পূৰাবৰ কাৰণে গোটেই অসমতেই সমগ্ৰ অসমতেই ডক্টৰৰ অভাৱ আছে কিছু গতিকে এইখিনি খুব সোনকালে চৰকাৰে চেষ্টা কৰি আছে জোৰা মাৰিবৰ কাৰণে আমি তেতিয়া চাফিচিয়েণ্ট ডক্টৰছ আমি দিব পাৰিম গতিকে চিকিৎসা খণ্ডটো উন্নত কৰিব লাগিব কাৰণ মানুহৰ এতিয়া কভিড-19 শেষ আমি আকৌ এক বছৰ শিশুৰো আমি যোৱাকালি আৰম্ভ কৰিছোঁ ভেকচিনেশ্যনটো গতিকে এইবিলাকে আমাৰ চৰকাৰে লোৱা পদক্ষেপ চিকিৎসা শিতানত আমি ইয়াতে যিটো ভেকচিনেশ্যনৰ ৰেট খুব ভাল অসমৰ ভিতৰতে ভাল বুলি ক'ব লাগিব প্ৰায় 60% ওচৰ পাইছেগৈনি আজি তাৰিখত গতিকে খুব ভেকচিনেশ্যন কণ্টিনিউ চলি আছে মই নিজে পৰ্যবেক্ষণ কৰিছোঁ সকলোৱে আহিছে উৎসাহ দেখিছোঁ ভিতৰৰ পৰা বহুত কষ্ট কৰি আহি ইয়াতে ভেকচিনাইজ হৈছে লৈছে গতিকে এইবিলাকে যে তেওঁলোকে জড়িত হৈ পৰিছে গোটেই ব্যৱস্থাৰ লগত আমি ভাবোঁ এই ব্যৱস্থাৰ জৰিয়তে আমাৰ এই কভিড পেণ্ডামিকৰ লগত যুদ্ধ কৰাৰ আমি খুব সফলভাৱে আমি সমাপ্ত কৰিব পাৰিম এইটো আমাৰ এই কথাটো আমাৰ ইয়াৰ বিধায়কসকল বা সি এমৰ লগত চি এমৰ লগত কথা পাতি এইটো অসম চৰকাৰে এটা সিদ্ধান্ত ল'ব লাগিব আৰু এতিয়া এছেম্বলিত হয়তো বিষয়টো ওলাব আমি তাৰ পাছতেই অসম চৰকাৰে চিন্তা কৰিব বা খুব সোনকালে মহকুমা দিয়াটো অসম চৰকাৰে চিন্তা কৰি আছে Other dignitaries present on the occasion were Principal Secretary Srimati L. Zovi Nampui, Deputy Commissioner Paul Barua, Superintendent of Police Jayant Singh, Joint Director of Health Service Dr. Dipali Berman, Hospital Superintendent Dr. Kalpana Kemprai, North Kacharhill's Autonomous Council Secretary in Charge Medical T.T. Daula Gufu, and other doctors and officials. Reporting by Pankaj Timung and Suraj Berman, Borail News.